মঙ্গলদৈৰ এটি পদুম পুখুৰী যিটো পদুম পুখুৰী এতিয়া আকৰ্ষণ হৈ পৰিছে মঙলদৈ আঠিয়াবাৰীৰ এই পুখুৰীটো দেখুৱাইছোঁ আমি চাৰিওফালে পদুম আৰু পদুম আচলতে গাঁৱৰ ৰাইজে এই পদুম পুখুৰীটোৰ যি পদুমসমূহ সংৰক্ষণ কৰি ৰাখিছে লগতে বিভিন্ন প্ৰান্তত অনুষ্ঠিত হোৱা পূজা পাৰ্বণলৈকে এই পদুম যোগান ধৰি আহিছে গাঁৱৰ ৰাইজে দেখুৱাইছোঁ আচলতে এক সুন্দৰ পৰিৱেশ মনোমোহা পৰিৱেশ চাৰিওফালে পদুম স্থানীয় লোকসকলৰ তৎপৰতাত আচলতে এই পদুমসমূহ সুন্দৰভাৱে সংৰক্ষণ কৰা হৈছে লগতে ক'ব লাগিব যে স্থানীয় এইফালে অহা যোৱা যিসকল লোক সেইসকল লোকেও আচলতে ৰৈ যায় এই পদুম ফুল চাবৰ কাৰণে গাঁৱৰ লোকসকল আছে আচলতে তেওঁলোকে সংৰক্ষণ কৰি আহিছে এই পদুম পুখুৰীৰ পদুমসমূহ চাৰিওফালে দেখিছোঁ পদুম এক সুন্দৰ পৰিৱেশ মনোমোহা পৰিৱেশ দেখিলেই মন ভাল লাগি যোৱা পৰিৱেশ আপনাদের সংরক্ষণ করে রাখিছে নিশ্চয় আমি এই এই নিয়ে। আমি যথেষ্ট তৎপরত্বারা আমি এই প্রাকৃতিক সৌন্দর্যের আধার পদুম ফুলখানিক আমি সংরক্ষণ কৰিবলৈ চেষ্টা করছো আমি যধে মধ্যে বাতৰাকো ফুল ছিঙ্গলে নিদিও তার বাবে আমি দরকার হলে আমি স্থানীয় লোক সহায় করে বিভিন্ন পূজা পার্বণ অনুষ্ঠান ধর্মীয় অনুষ্ঠানত পদুম ফুল যেটা প্রয়োজন হয় মানুষের বিভিন্ন দূর দূরণিরপরা এই ফুলসমূহ নিবলৈ আহে তেতিয়া আমি স্থানীয় লোকে সহায় কৰি দিওঁ আৰু তাৰ বিনিময়ত আমি তেওঁলোকে আমি যথেষ্টখিনি কৃতজ্ঞতা লাভ কৰিছোঁ আৰু কিমান কিমান বছৰ পুৰণি পুখুৰী যিটো পুখুৰী আচলতে এই ধৰণৰ হয় পুখুৰীটোতো এনেই সচৰাচৰ ক'ব গ'লে এইটো আহোম ৰজাৰ দিনৰ আমি নাজানো বিশাক বাৰু কিন্তু তথাপি পদুমটো মোটামুটি চল্লিছ বছৰ পঞ্চাছ বছৰ এনেকুৱা থাকি গৈছে মাজতে গেপছ হৈ যায় দুই তিনি বছৰ চাৰি বছৰ যিহেতু এটা মাছ মৰা যায় কাটি দিয়ে তাৰপিছত আকৌ হৈ যায় আপোনাৰ পুখুৰীটো বুলি ক'বলৈ ঐতিহাসিক এটা ঐতিহাসিক পুখুৰী ৰজাদিনীয়া পুখুৰী নিশ্চয়কৈ এটা ৰজাদিনীয়া পুখুৰী আচলতে ক'ব লাগিব যে এই ৰজাদিনীয়া পুখুৰীটোত বিগত চল্লিছ বছৰ ধৰি এই ধৰণে এক সুন্দৰ পৰিৱেশৰ সৃষ্টি কৰিছে পদুম হোৱাৰ লগে লগে বিভিন্ন বাতৰুৱা বিভিন্ন প্ৰান্তৰ পৰা অহা লোকসকলে এই পদুম পুখুৰীটো আকৰ্ষিত হৈ আকৰ্ষণ হৈ পৰিছে বাতৰিৱে হওক বা বিভিন্ন প্ৰদানত অহা লোকসকলে ফটো উঠে বা পৰিৱেশটোৰ লগত আচলতে মনোমোহা পৰিৱেশৰ লগত বিলীন হৈ যায় হয় আমিও আহি গুৱাহাটীৰ পৰা আহি আছিলোঁ দেখা পাই মানে ইমান ভাল লাগিছে পুখুৰীটো এনে পদুম ফুলেদিয়ে ভৰ্তি আমি দেখিয়েই মানে আকৌ ইয়াতে সোমাই মানে চাব আহিলোঁ আৰু ইমান ধুনীয়াকৈ দেখিলোঁ ভাল লাগিছে আৰু ইয়াতে আহি গম পালোঁ মানে ৰাইজৰ সহায়ৰ কাৰণেও আগবঢ়ায় এওঁলোকে ফুল বিভিন্ন পূজা পাতলে হওক মানে পদুম ফুলৰ পাতো লাগে কেতিয়াবা সেনেকৈ এওঁলোকে সংগ্ৰহ কৰি দিয়ে আৰু সংগ্ৰহ কৰি ৰাখিছে আৰু দেখিছে এনেকুৱা পুখুৰী আৰু আগতে দেখা নাই আজিয়ে দেখিছোঁ মই সেইকাৰণে মানে দেখিয়ে ভাল লাগি গাড়ীৰ পৰা নামি আহিছোঁ চাবৰ কাৰণে ক'ৰ ক'ৰ মানুহ আহে ইয়াতে ল'ব কাৰণে মানে আমাৰ ওচৰে পাজৰে মানুহবিলাকো আহে আৰু দূৰ দূৰণিৰ পৰা বহুতো বাতৰি আহি ইয়াত বিভিন্ন পূজা উপাসনাৰ বাবে লৈ যায় তেওঁলোকে আৰু বিভিন্নজনতো ফটো উঠে লৈ যায় আৰু যেতিয়া এনেকুৱা এটা পৰিৱেশত থাকে আমিও নিজকে গৌৰৱবোধ কৰোঁ কাৰণ তেওঁলোকে ইমান দূৰ দূৰণিৰ পৰা আহি যিহেতু ফটো তুলি লৈ যায় তাৰ আৰু ইমান ধুনীয়া পৰিৱেশ এটা আমি আছো সেইকাৰণে আমি নিজকে গৌৰৱান্বিত কৰো নিশ্চয়কৈ আচলতে স্থানীয় যুৱতী স্থানীয় লোক কৈছোঁৱেই যে সকলোৰে তৎপৰতাত এ ধৰণে আচলতে সংৰক্ষণ কৰি ৰাখিছে এই পুখুৰীটো চাৰিওফালে পদুম আৰু পদুম এই পদুমে আচলতে এই অঞ্চলটোক আচলতে আকৰ্ষণ কৰিছে এই ঠাইটোক আকৰ্ষণ কৰিছে পুনৰ যাওঁ আপোনাৰ ওচৰলৈকে ঐতিহাসিক যিটো পুখুৰী ৰজাদিনীয়া পুখুৰী বুলি কোৱা হৈছে এই আপোনালোকৰ মন্দিৰ বা স্থানীয় লোকসকলে ইয়াতে পূজা অৰ্চনা কৰে আহি পূজা অৰ্চনাৰ কাৰণে যোগান ধৰে ইতিমধ্যে কৈছে পূজা অৰ্চনাৰ কাৰণে যোগান ধৰে ইয়াতে এই পুখুৰীটো সংৰক্ষণৰ কাৰণে চৰকাৰে কিবা আপোনালোকে দাবী জনাইছেনে আমি আচলতে চৰকাৰক দাবী তেনেকুৱা নহয় যে ইয়াতে আমাৰ বিশেষকৈ এই সৰুদল জিলে যিটো বিষ্ণু মন্দিৰ আছে বিষ্ণু মন্দিৰটো এই ঠিক পুখুৰীটোৰ দাঁতিতে যিহেতু মানে মন্দিৰটো গঢ় লৈ উঠিছে যিহেতু যথেষ্টখিনি বাৰিষা পানী ওফন্দি উঠে আমাৰ মানে শংকা এটা আছে যে পানীটোৱে লাহে লাহে বিষ্ণু মন্দিৰৰ গৰাখনীয়া সৃষ্টি কৰি মন্দিৰটোৰ কাৰণে ক্ষতি কৰিব পাৰে বুলি আমাৰ এটা আশংকা আছিলে এই বিষয়ে আপোনালোকে চৰকাৰ বিভাগীয় আচলতে আমাৰ স্থানীয় বিধায়ক তথা স্থানীয় সাংসদসকলক আমাৰ মন্দিৰ কমিটীয়ে যোগাযোগ কৰা বুলি আমি ইতিমধ্যে জ্ঞাত হৈ আছোঁ কিন্তু এতিয়ালৈকে তেনেকুৱা বিশেষ সফলতা লাভ কি আহ্বানো জনাব যিহেতু বিভিন্ন প্ৰান্তৰ পৰা অহা লোকৰ কাৰণে আকৰ্ষণ হৈ পৰিছে সংৰক্ষণ কৰিব লাগে পুখুৰীটো সেই সংৰক্ষণ কৰাৰ কাৰণে চৰকাৰ বিভাগীয় কৰ্তৃপক্ষক কি আহ্বান জনাব আচলতে এনেকুৱা এটা প্ৰাকৃতিক সৌন্দৰ্যৰ ভঁৰাল যিটোৱে আমাৰ অকল আঠিয়াবাৰী নহয় সমগ্ৰ দৰং জিলা অসমতে ইয়াৰ সুনাম বিয়পি পৰিছে গতিকে আমাৰ যিবিলাক বিভাগীয় কৰ্তৃপক্ষ আছে বা চৰকাৰী স্থানীয় এম এল এ হওক স্থানীয় সাংসদে হওক তেওঁলোকে এই পুখুৰীটো সংৰক্ষণৰ কাৰণে লগতে মন্দিৰটো সুৰক্ষাৰ কাৰণে এটা বিহিত ব্যৱস্থাও গ্ৰহণ কৰিব পাৰে বুলি আমি আশা কৰিছোঁ